সকলোকে স্বাগতম জনাইছো আজি মোৰ এটা নতুন ব্লগলে আজি দিনত কি কৰিলো কি নতুন বস্তু বনালো হেতুৰে এটা ভিডিও বনাইছো তেলা আহক দেৰি নকৰি মই ভিডিওটো আৰম্ভ কৰো আশা কৰো মোৰ ভিডিওটো চাই সকলো ভাল ভিডিওৰ প্ৰথমতে মই এজোপা গছ দেখাইছো এজোপা আমি পিৰালি পালেং বুলি কওঁ তো এজোপা বেলেগ কিবা নাম আছে যদি মই নাজানো আমি পিৰালি পালেং বুলিয়ে কওঁ তো এই গছজোপাৰ পৰা মই আজি ধুনীয়া ৰুটিৰ এটা ৰেচিপি বনাইছো পদিনা নহৰু মুছন্দৰী মান ধনিয়া আদা থাকিলে দিব পাৰি মোৰ এই সময়ত আদা নাছিলে কাৰণে মই দিয়া নাছিলোঁ তো এই গোটেইখিনি মই মিক্সিত দিম আৰু যদি পাতবোৰ অকমান ডাঙৰ ডাঙৰ থাকে তেতিয়া হলে কাটি পেলাই সৰু কৰি দিব পাৰি মই মান ধনিয়া পাতবোৰ অকমান কাটি সৰু কৰি লম আৰু মই তাৰ লগতে দি দিম এই বইল কৰি ৰখা পিয়ালি পালেংখিনি তো গোটেইখিনি মই একেলগে মিক্সি জাৰটোত ভৰাম আৰু মিক্সিত মিহি কৰি লম মিক্সাৰখিনি এতিয়া মই এটা গামলাতে উলিয়াই লম আৰু অকমান আউখালি পানীও দি দিছো ইয়াতে নিমখ অকনমান আৰু অকনমান গৰম মছলা দিছো যেহেতু বহুত গৰম সেইকাৰণে মই জলকীয়া বা ৰেড চিলি ইউজ নাই কৰা এতিয়া মই এইখিনিত অলপকে আটা মিহলি কৰি মাৰি ললো অকনমান ৰিফাইন দি লম ৰিফাইন দি পেলাই আকৌ মঠি দিম তেতিয়া লুচিখিনি ভাল হয় এতিয়া মই এখন ধুনীয়াকৈ বেলি ললো গোটেইখিনি ডলা এখনতে ৰাখিছো আৰু এতিয়া মই এইখিনি এখনকে তেলত ভাজি যাম কেৰাহীত তুলি দিছো তেল এতিয়া মই এনেকৈ তেলত এখনকে ভাজি যাম এতিয়া মোৰ এয়া হৈ গ'ল ৰাতিপুৱাৰ থালি তো অকণমান মই ইয়াত আলু দম অলপমান বনাইছিলোঁ সেইখিনি দি লৈছোঁ এবাৰ এপাক হোষ্টেলৰ পৰা আহোঁগৈ পানী বটল লৈ লৈছোঁ বহুত ৰ'দ দিছে আজি পানী বটল লৈ লৈছোঁ তো দিনটো আজি ঘৰত থাকি পেলাই এইটো ব্লাউজ চিলালোঁ আধাখৰীয়া হৈ আছে তো আহি পেলাই সম্পূৰ্ণ কৰিম এইটো ব্লাউজ এপাক হোষ্টেলৰ পৰা আহোঁগৈ আবেলি হ'ল যিহেতু হোষ্টেলত মোৰ এটা ক্লাছটো থাকে আজি গৈ পৰাই আহোঁগৈ তাৰপিছতে আহি পেলাই আকৌ পিছদিনা লগ পাইছোঁ যোৱাকালি বৰষুণ আহিলে কাৰেণ্টটো গ'লগৈ সেইটো কাৰণে ভিডিঅ' কৰা নহ'ল আৰু আকৌ আজি লগ পাইছোঁ এবাৰ বহি গ'লোঁ আৰু মই কাপোৰ চিলাবলৈ গৰম বন্ধ মাহতে অলপমান কাপোৰ চিলাই মেলি আজৰি হৈ থাকিব লাগে নহ'লে আকৌ পিছত ইমানকৈ সময় নাপাওঁ যে তো ৰাতিপুৱা 11 বজাত আজৰি হৈ পেলাই এতিয়া বহিছোঁ আৰু কাপোৰ চিলাবলৈ নাজানো কিমানকৈ চিলাব পাৰোঁ আকৌতো পিছবেলা নিজৰ কামখিনি থাকেই আটাইখিনি কৰিব লগা হয় তো এতিয়া চিলাই আছোঁ কিমান কি হয় একেবাৰে সেইখন আকৌ দেখাম আৰু আজি একেবাৰে আনকমন ডিজাইনত মেখেলা এখন চিলাইছোঁ মেখেলাখনৰ মানে পতি মাত্ৰ এটাই আছিলে যদি এক চাইড দিওঁ এক চাইডে ওলাই থাকিব সেইকাৰণে জাতিক বস্তু দিলে মানে পতিটো ওলাই থাকে তেনেকৈ কৰি পেলাই মেখেলাখন চিলোৱা হ'ল মানে বাকীবোৰ মেখেলাৰ পতিটো তলত থাকে কিন্তু এখন থিয়কৈ দি দিয়া হৈছে অকল এক চাইডে আছে এনেকৈ মাজতে থিয়কৈ দি দিছোঁ আৰু ফ্লিপকাৰ্টৰ পৰা আজি নতুন এটা গহনাৰ ছেট অৰ্ডাৰ দিছিলোঁ পাইছেহি আৰু তো এইটো ধুনীয়া জোনবিৰি ছেট এটা তলডোখৰত অকল মণিখিনি আছিলে এইযোৰ ফুলি কিন্তু ফুলিযোৰ থিপিটো নাই দিয়া তো এইটো হৈছে কুৰ্তা মানে দুটা ফ্ৰক হয় কম্বো ছেট অৰ্ডাৰ দিছিলোঁ তো ফ্ৰককেইটা আহিলে এনেকুৱা মই পিন্ধিও দেখাই দিম কেনেকুৱা লাগে কিন্তু মোৰ ফ্ৰককেইটা খুব ভাল লাগিছে এইটো গহনা সেটটো এনেকুৱা আহিছে তো মৰম লাগিছে গহনা সেটটো ফুলিযোৰ নাই পিন্ধা গৰম বহুত বেছি যে সেইকাৰণে ফুলিযোৰ নিপিন্ধিলোঁ কিন্তু যিয়ে নহওক গহনা সেটটো মৰম লাগিছে বাই বাই
বৌহেঁত আহিছিলে আমাৰ ঘৰলৈ গৈছেগৈ আৰু এতিয়া সন্ধিয়া মই মাটিতে পাতি এখন পাৰি লৈছোঁ আৰু ইমান ভোক লাগিছে দিনতে বনোৱা ৰুটি আছিলে খাই লওঁ আৰু এইটো ব্লাউজটো আজি ৰেডি হৈ গ'ল পিছফালে মই এনেকৈ এটা পতি দিছোঁ আৰু এইখন হাতত আৰু ইফালৰ হাতখনত দুটা পতি লগাই দিছোঁ আৰু ক্ষীণ হ'লে মানে ব্লাউজটো যে ওলমি যায় সেইটো কাৰণে মই এইটো ওলমি নাযাবৰ কাৰণে এটা লগাই দিছোঁ তো ব্লাউজটো আজি কমপ্লিট কৰি দিলোঁ মোৰ এইটো চিলাই হৈ গ'ল আজি দিনটোত এটা ব্লাউজ চিলাই ল'লোঁ তো এতিয়া 9:30 বাজিলে দিনটো শেষ হ'ল কাইলৈ দিনটো আকৌ আৰম্ভ হ'ব আৰু তো ইয়াকে সকলোকে বাই বাই দিছোঁ আকৌ লগ পাম নতুন এটা ব্লগৰ সৈতে আৰু নতুন কিবা কিবি পাৰোঁ যদি দেখাম আৰু যদি পাৰোঁ তেতিয়াহ'লে আজিলৈ বাই বাই শুভৰাত্ৰি